costa casa. O Johnny sim. কালি ৰাতি আমাৰ সাতপুৰুষ শৰ্ম চুবুৰীৰ স্থানীয় শিৱ মন্দিৰটোৰ পৰা এই তলা ভাঙি পেলাই আমাৰ মন্দিৰৰ কিছুমান সামগ্ৰী চুৰি কৰি লৈ যায়। তাৰ ভিতৰত আছিল আপোনাৰ এই ওলোমাই দিয়া ঘণ্টা ডাঙৰ ডাঙৰ, কিছু টকা পইচাও আছিলে, প্ৰণামীৰ পইচা আছিল, তাৰোপৰি আপোনাৰ কিছুমান কাঁহ পিতলৰ অন্যান্য সামগ্ৰী আছিল। সেই বস্তুখিনি যোৱাকালি ৰাতি চুৰি হয়। চুৰি হয় মানে আমি গম পোৱা নাছিলোঁ। এই ওচৰতে আমাৰ স্থায়ী শিৱ এই মনসা মন্দিৰটোৰ কাম চলি আছিল। ৰাতিপুৱা কিবা কাৰণত তাত যাওঁতে আমি দেখা পালোঁ তলাটো খোলা আছে আৰু বস্তুখিনি নাই। আমি পিছত ভালকৈ সন্দেহত চালোঁ যে ভিতৰত বস্তুখিনি নাই, তেতিয়া আমি আপোনালোকক খবৰ দিয়া গৈছে।